মৰ্নিং ফ্ৰেণ্ডছ, আজি পুনৰ জিমলৈ আহিছোঁ, নাজিৰা বডি ফ্লেক্স জিমলৈ। আৰু আজি ষ্টাৰ্টিং কৰিম এটা নতুন প্ৰেক্টিচ স্কোৱাট। চ' সেইফালে ভিডিঅ'টো চাই থাকিব বন্ধুসকল, লাইক কমেণ্ট শ্বেয়াৰ আছিলে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এতিয়া বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, জিমত আহি দীপেশ বৰক লগ পালোঁ। হাতত হাতৰ সুন্দৰ টেটু লৈছে আৰু তেওঁৰ লগতে মই প্ৰেক্টিচ আৰম্ভ কৰি দিওঁ। প্ৰেক্টিচ কৰি আছে। Wow, wow, bro. Come on. Bro, প্ৰায় 80 মাৰি দিছা। প্ৰায় 80 আছে bro. হেভি bro. কেনে লাগিছে? কৈ আছা নি? আৰে তামাম। আমাৰ GPS board দেখিছা না bro? টেটু চেটু আঁকি। 9 মিলিয়ন পাঁচ জেগাটো মেৰি দিয়ে দেখা দিয়া। Wow. Bro, বেলেগ আৰু। আজি মানে আগতে গুচি আহিলা যে আগতে গুচি আহিলোঁ আজি হেৰি কি আজি প্ৰেক্টিচ আছে বেলেগ প্ৰেক্টিচ নাচ প্ৰেক্টিচ ডান্স প্ৰেক্টিচ আৰে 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 মজা মজা মই ষ্টাৰ্ট কৰিম আৰু ঠাই প্ৰেক্টিচ বন্ধুসকল আগতে চাই থাকিম প্ৰেক্টিচ কৰিম গাইজ দেখিছে ৱেইট কৰিব নাই বৰ্তমান জাষ্ট মন কৰিব কাৰণে 15 ছেট মাৰিছোঁ মাছলত এতিয়া যাওঁ চব ৱেট লগাম আৰু নেক্সট লেভেললৈ লৈ যাম আমি নেক্সট প্ৰেক্টিচটো কৰিম আৰু এইফালে আমাৰ এজন ব্ৰো আছে ব্ৰো প্ৰেক্টিচ হৈ যাম ডেইলি প্ৰেক্টিচ হৈ যাম চব বহুত হেভি ৱেট লৈছে ব্ৰো মজা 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 ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট ক্লাছ অ' গড মজা মজা এইবাৰ আমাৰ ব্ৰো কেমেৰা কৰিব মই প্ৰেক্টিচ কৰিম ব্ৰোজৰ ইণ্ট্ৰডাকশ্যন আৰু ভিডিঅ' আছে থেংক ইউ আৰু এইফালে দিব্যাসো লাগাতাৰ লাগি আছে নন ষ্টপ কষ্ট কৰি আছে সোনকালে সোনকালে গাইছ মানে প্ৰেক্টিচ দূৰো কৰিব লগা হৈ গৈছে কেলে প্ৰেচাৰ মানে সোনকালে আনিব লাগিব ডান্স কৰি থাকেতো বৰ্তমান বৰ্তমান মেচিনত মাৰিম চাই লাগিব গাইজ তেনে আমাৰ কেমেৰাত হেল্প কৰি দিলে আমাৰ ডিভিএছ ব্ৰো চ' থেংক ইউ ব্ৰো আৰু নেক্সট মেচিনত মাৰিম চাই লাগিব বন্ধুসকল আজি দীপেশ বৰুৱাৰ সৈতে থাই মাৰ্চেলৰ প্ৰেক্টিচ কৰি সঁচাই বহুত ভাল লাগিল যদি আপোনালোকেও এই জিমত জইন কৰিব বিচাৰে তেন্তে বডি ফ্লেক্স জিমৰ নাজিৰাৰ ডিটেইলছ মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত থাকিব আপোনালোকে আহি কণ্টেক্ট কৰি ল'ব জাষ্ট ষ্টাৰ্ট
ভতি সোয়া ধুলি ওরি বাতে ধুলি হই হই উরিব জীবনী উজুতি খোয়া উসুপনি বোরে সবি হই। বন্ধুসকল, এয়া আছিল এটা সৰু ব্লগ। যদি ভিডিওটো ভাল পায় লাইক কমেন্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্রাইব কৰি দিব। পুনৰ এটা ভিডিঅ'ত লগ হ'ম।